নমস্কাৰ বন্ধুক স্বাগতম জানাইছো আপোনালোকক এসকেজি ওয়াইটি নিউজৰ এটা নতুন ভিডিঅলৈ আৰু আজি মই আপোনালোকলৈ কেবাটাও গুৰুত্বপূৰ্ণ খবৰলৈ আহিছো গতিকে ভিডিঅটো শেষলৈকে চাই থাকিব বন্ধুসকল প্ৰথম খবৰটো হৈছে বৰষা ৰাণীৰ বিষয়ে অভিনেত্ৰী বৰষা ৰাণী বিষয়ে আৰু যোৰহাটৰ শিক্ষক ভাস্কৰ বৰুৱাৰ বিয়ালৈ মাজত কেইটামান দিন আছে আৰু বিয়াৰ পৰম্পৰাগত নিয়মসমূহ আৰম্ভ কৰা দেখা গৈছে দেওবাৰে তামোল পাণ পেলোৱা নিয়ম সম্পন্ন কৰা হয় উজান বজাৰস্থিত বৰষা ৰাণী বিষয়াৰ ঘৰত মনোগৰ পিছৰ খবৰটো হৈছে উত্তৰাখণ্ডৰ বিষয়ে উত্তৰাখণ্ডত হিমবাহ ভাঙি পৰাৰ ফলত ভয়ানক বানৰ সৃষ্টি হৈছে য'ত নেকি বৰ্তমান সময়লৈকে 170জনৰো অধিক লোক সন্ধানহীন হৈ আছে আৰু 7জন লোকৰ মৃত্যু হৈছে আৰু আমি আশা কৰিছোঁ যে সন্ধানহীন হৈ থকা লোকসকলক সোনকালে উদ্ধাৰ কৰা হওক আৰু বহুকেইজন লোকক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে বন্ধুসকল আজি ভিডিঅ'টোত ইমানেই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু আমাৰ ইউটিউব চেনেল এসকেজি ৱাইটি নিউজত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব আজিলৈ ইমানেই ধন্যবাদ জয় অসম